মহানগরীর ঢপলিয়াস্থিত কৃষ্ণ মন্দিরলৈ পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ 5 লাখ টকাৰ অনুদান ঘোষণা। আজি মন্দিৰ প্ৰাংগণত অনুষ্ঠিত মহানামত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকি বিধায়ক কলিতাই এই অনুদান ঘোষণা কৰে। মন্দিৰৰ কমিউনিটি হল নিৰ্মাণৰ বাবে এই ধনৰাশি আগবঢ়োৱাৰ কথা বিধায়ক কলিতাই লগতে উল্লেখ কৰে। বিধায়ক কলিতাৰ এই প্ৰতিশ্ৰুতিয়ে স্থানীয় লোকসকলক উৎপীড়িত কৰি তোলে। বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই 24 নং ৱাৰ্ডৰ কাউঞ্চিলৰ বিজু মেধি আৰু অসম গণ পৰিষদৰ মহানগৰ সমিতিৰ উপসভাপতি হৰিশংকৰ চাহৰ সৈতে মন্দিৰত ৰাইজৰ মংগল কামনাৰে প্ৰাৰ্থনা জনোৱাৰ লগতে আশীৰ্বাদ গ্ৰহণ কৰে। বিধায়ক কলিতাই অঞ্চলবাসীৰ একতা দেখি আনন্দিত হৈ পৰা বুলিও মন্তব্য কৰে। তেওঁ লগতে মহানামৰ সফলতা কামনা কৰে। ব্যুৰো ৰিপৰ্ট, ডেমক্ৰেচি লাইভ, গুৱাহাটী। প্রকাশ চ্ছ দৈশ্য চৈতন্য।